Durga Puja আন্তরিক শুভেচ্ছা জানাইছো আশা কৰিছো আপোনালোকৰ আহিবলগীয়া দিনবিলাক ভালে কুকুলে যায় যেন তাকে মই কামনা কৰিছো আৰু আজি সাবলে যাবলে ওলাইছো পূজা আৰু ভাবিলো অকণমান সাউঙ্গে কেনেকুৱা কেনেকে হজাইছে আৰু লগতে আপোনালোকৰ লগতো শেয়ার কৰিম আৰু তেতিয়ানে বেছি দেৰি নকৰো সাউবলৈ কাটে ভিডিঅ এয়া হৈছে দেৱী পুখুৰী তিনিচুকীয়াত অৱস্থিত দেৱী পুখুৰী আৰু এই দেৱী পুখুৰীতে আয়োজন হৈছিলে পূজা আৰু চকচোন কি সুন্দৰ পৰিৱেশ ৰাতিপুৱাৰ পৰিৱেশ এইটো মই দশমী দিনাখনৰ অকণমান ভিডিঅ' কৰিছোঁ চাওঁ আহক ফ্ৰেণ্ডছ এতিয়া কোন কোন পূজা মণ্ডপত মই গ'লোঁ আৰু তাৰে কিছু দৃশ্য মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আৰু এইখন চাওক প্ৰথম পূজাখন আমি চাইছিলোঁ আৰু ইয়াতে ইমান ধুনীয়া এখন জাহাজ বনাইছে ৰাতিৰ ভাগত গৈছিলোঁ ইমান ধুনীয়া লাগিছে চাওকচোন ইয়াত লাইটৰ যি এফেক্ট আৰু এই যে বনাইছে জাহাজখন একে সম্পূৰ্ণ বাঁহ আৰু কাঠৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে এইখন বহুতেই ধুনীয়া হৈছে দেখিবলৈ চাওকচোন আৰু আপোনালোকৰ কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব আৰু চাওকচোন এই তলৰ ভাগৰ জাহাজখনৰ যিখিনি তলৰ ভাগ হয় এই তলৰ ভাগটো দেখিছেনে কি ধুনীয়াকৈ তেওঁলোকে নিৰ্মাণ কৰিছে তলত অলপমান পানীও থৈছে এতিয়া মণ্ডপৰ ভিতৰফালে যাওঁ আহকচোন মা দুৰ্গাৰ দৰ্শন কৰি লওঁ আৰু এয়া চাওকচোন মা দুৰ্গাৰ দৰ্শন কৰিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ ইমান সুন্দৰ প্ৰতিমা সঁচাকৈ দেখি বহুত মনটো ভাল লাগি গৈছে অকণমান মই ইয়াৰে প্ৰসাদো ল'লোঁ আৰু এয়া হৈছে এক ছাইডৰ পৰা মই দেখুৱাইছোঁ আপোনালোকক জাহাজখন আৰু লগতে ইয়াৰ চাৰিওফালৰ কিছু অংশ মই দেখুৱাইছোঁ চাওকচোন কি সুন্দৰকৈ জেগাখিনি ৰাখিছে মুকলি এখন ফিল্ড হয় আৰু এটা ছাইডে ইয়াতে খোৱাৰ ব্যৱস্থাও ৰাখিছে আৰু এইখন হৈছে তিনিচুকীয়াৰ চলিহানগৰ ফিল্ডত আয়োজন কৰা পূজা মণ্ডপ আৰু দ্বিতীয়খন পূজা হৈছে এয়া ইয়াত চাওকচোন ৰাম মন্দিৰ বনাইছে দেখিছেনে ইমান সুন্দৰ লাগিছে দেখিবলৈ আৰু এই ৰাম মন্দিৰ ওচৰলৈ মই আপোনালোকৰ ওচৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম আৰু ইয়াতে চাওকচোন ষ্টেজ প্ৰগ্ৰেমো হয় ৰাতি হ'লে মানে আৰু সেইকাৰণে বহিব পৰাকৈ ব্যৱস্থাও ৰাখিছে তেনেকৈ আৰু চাওকচোন মন্দিৰভাগ ইমান ধুনীয়াকৈ নিৰ্মাণ কৰিছে কি ক'ম মানে দেখি ইমানেই ভাল লাগিছে ভাগলৈ যাওঁ আমি এইটো আচলতে এটা ডাঙৰ হল হয় এই হলৰ বাহিৰৰ যিখিনি অংশ আছে এইবিলাক যিখিনি দেখিছে এইখিনি সম্পূৰ্ণ থাৰ্মকলেদি বনোৱা হয় আৰু এইখিনি পাৰ্মানেণ্ট নহয় আৰু আহক এতিয়া আমি মেইন হলটোৰ ভিতৰলৈ যাম এইটো হৈছে মেইন হল আৰু এই হলটোতে মেইন পূজাৰ মূৰ্তিভাগ বহুৱাইছে ইয়াতে আৰু চাওঁচোন আহক এই পূজা মণ্ডপ কেনেকৈ সজাইছে হলৰ ভিতৰৰ যিখিনি দৃশ্য আছে সেইখিনি মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ আৰু চাই যাওকচোন আপোনালোকে ফ্ৰেণ্ডছ ভিডিঅ'টো আগলৈ আৰু এইফালে আপোনালোকে যে ৱালত এয়া দেখিছে ৱালৰ নিচিনাকৈ যে দেখিছে এয়া একদম ৰাম সীতাৰ সম্পূৰ্ণ বৰ্ণনা কৰিছে ইয়াতে ইমান ধুনীয়াকৈ দেখুৱাইছে আৰু এইখিনি সম্পূৰ্ণৰূপে দেখুৱাইছে এইখিনি থাৰ্মগলত আৰু এয়া চাওকচোন হনুমানে এয়া পৰ্বত উঠাই নিছে এখন হাতেদি দাঙি পেলাই লৈ গৈছে আহক বন্ধু বান্ধৱীসকল এইবাৰ অকণমান মা দুৰ্গাক ওচৰৰ পৰা দৰ্শন কৰিবলৈ চেষ্টা কৰোঁ
আৰু এটো এটা ডাঙৰ হল হয় এই হলটো সকছন কি ধুনিয়াকে গুটি সাইডৰ ওয়াল বিলাকত মানে এই ধৰণে বনাইছে দেখিবলৈ একদম মার্বলত যেন কাটি থৈছে মার্বল কাটি কাটি বনাইছে এই ধৰণৰ লাগিছে কিন্তু সম্পূৰ্ণ ৰূপে এয়া থার্মোকলতে বনাইছে সকছন ইমান সুন্দৰকে বনাইছে নহয় একদম নিখুত কাম দেখিবলৈ ইমানে ধুনিয়া লাগিছে কি কম মানে একদম অরিজিনাল নিচিনা লাগিছে দেখিবলৈ আৰু ইয়াতে অকণমান গোল্ডেন টাচ এটা দিছে যিখিনি কাম কৰিছে তেওঁলোকে বহুত সুন্দৰ মানে কি ভাষাৰে বুজাব নোৱাৰা এটা কাৰিকৰী তেওঁলোকৰ হাতৰ পৰখিয়াত আছে আৰু প্ৰতিজন কেৰেক্টাৰে ইমান সুন্দৰকৈ নিৰ্মাণ কৰিছে ৰাম হওক সীতা হওক হনুমানেই হওক বা প্ৰতিজন কেৰেক্টাৰে ইমান সুন্দৰকৈ তেওঁলোকে দেখুৱাইছে নহয় মানে সঁচাকৈ মানিবলগীয়া মানে কাম আৰু কি কম এয়া বহুত চাগে তেওঁলোকৰ সাধনা সাধনাৰ ফলত ইমান এক সুন্দৰ সৃষ্টি মানে সঁচাই মানিবলগীয়া তেওঁলোকক আৰু এই হলটো গোটেই হলটো মই আপোনালোকক দেখুৱাইছোঁ আৰু এই পূজাখন মই যিখন আপোনালোকক এতিয়া দেখুৱাইছোঁ এইখন হৈছে তিনিচুকীয়াৰ মানৱ কল্যাণৰ পূজা আৰু পূজা মণ্ডপৰ পৰা ওলাই কিনাৰতে লাগি আছে এখন ফুড কোৰ্ট ইয়াতে টেম্পৰৰিকৈ এখন ফুড কোৰ্ট বহুৱাইছে তেওঁলোকে ইয়াতে ষ্টলবিলাক ধুনীয়াকৈ লাগি আছে আৰু পূজা চাই পেলাই আমিও ইয়াতে অলপমান ট্ৰাই কৰিলোঁ ধোচা খাবলৈ ট্ৰাই কৰিলোঁ চালোঁ কেনেকুৱা হয় ধোচাৰ টেষ্টটো বিৰাটে ভাল লাগিলে খাবলৈ গৰম গৰমকৈ বনাই দিছে আৰু এইখিনি খাই মেলি আমি ওলাই আহিছোঁ এক চাইডেদি আৰু শেষবাৰলৈ ৰাম মন্দিৰ দৰ্শন কৰিলোঁ আৰু তাৰপিছতে আমি তিনিচুকীয়াৰ অসমীয়া পূজা মন্দিৰৰ যিভাগ পূজা আছে সেই পূজা দৰ্শন কৰিবলৈ গ'লোঁ ইয়াৰ পিছতে ইয়াতো কিছু মানুহৰ সমাগম হৈছে আৰু চাই যাওকচোন আপোনালোকে ফ্ৰেণ্ডছ ভিডিঅ'টো শেষলৈকে আৰু ভাল ভাল পূজা এখন দেখুৱাবলৈ আগত চেষ্টা কৰিম আৰু এয়া হৈছে তিনিচুকীয়াৰ নেপালী মন্দিৰৰ পূজাভাগ ইয়াতো আহকচোন চাওঁ কেনেকৈ কেনেকৈ সজাইছে চাওঁ ইয়াতে এটা ছাইডত আপোনালোকে চেলফি পইণ্ট এটা বনাই দিছে দেখিছে আপোনালোকে চেলফি পইণ্ট বনাই দিছে এখন ৰিক্সা এখনত ধুনীয়াকৈ ফুলেৰে সজাই দিছে চাওকচোন আৰু ইয়াতে মানুহবিলাকে উঠি উঠি ইয়াতে ফটো উঠিছে আৰু লগতে ছাইডতো এটা ধুনীয়াকৈ ষ্টেজ নিচিনাকৈ বনাই দিছে সৰুকৈ আৰু এয়া হৈছে তিনিচুকীয়াৰ মাকুমৰোডত আয়োজিত কৰা পূজা মণ্ডপ চকচোন ইমান ধুনীয়া লাগিছে দূৰৰ পৰা দেখিবলৈ আৰু আপোনালোকক মই ওচৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম আৰু এইভাগ পূজা মন্দিৰতো চকচোন ইমান ধুনীয়াকৈ জলপৰি বনাইছে তাৰপিছতে মাছ বনাইছে আৰু এয়া হৈছে মা দুৰ্গাক দৰ্শন কৰিলোঁ আমি আৰু এইফালে ৱালৰ নিচিনা যিখিনি দেখিছে আপোনালোকে সেইখিনিত গোটেই কাপোৰেদি চাইনিং থকা কাপোৰ দি পেলাই কুচ কুচ দিছে আৰু ওপৰফালে এই ধৰণে সজাই দিছে মানে গোটেই থিমটো এটা জলপৰি এটা পানীৰ মাজৰ এটা থিম আহিছে এয়া চাওকচোন কুচবিলাক কি ধুনীয়াকৈ দিছে দেখিছেনে মই ওচৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এই মাছবিলাক যে বনাইছে এইবিলাক সম্পূৰ্ণ থাৰ্মকলত বনাইছে আৰু ইমান ধুনীয়াকৈ কাটিংবিলাক কৰিছে ন সঁচাকৈয়ে দেখিবলৈ বহুত ধুনীয়া লাগিছে
ইকোনো বিরাটি ধুনিয়াকে হজাইছে সকসুন দুফলে হাতি দিছে আর মাজত এফলে মাজেটি রাস্তা থৈছে ইমান ধুনিয়াকে কিন্তু ইয়াতে বহুত ভিড় আছে এই পূজা ভাগত আমি ভিতর ভাগলে সোমাব নোৱাৰিলো ভাবিছিল সোমাম বলে কিন্তু মা দুর্গাক বাহিরের প্রায় দর্শন করিল বহুতে ভিড় আছে আর এই ভাগ হয়েছে জিরাপতির ওসর আয়োজিত করা পূজা ভাগ এইবার সচাই বহুতে ভিড় হল নিচিনা লাগিছে সাধারণতে হয় কিন্তু লাস্ট দু বছর ইমান এটা ভিড় হওয়া নাছিলে করোনার কারণে আর চকসুন ইমান ভিড় ভিড়র মাঝে মাঝে সকলো পূজা চাবলে গৈছে আহিছে আর সচাই বিরাটি ভাল লাগিলে আর এয়া হয়েছে তিনচুকিয়ার নপুখুরীর যে রোড হয় সেই রোডটা হয় আর চকসুন বহুত ভিড় আসলে নবমীর দিনাখন আপনাদের ভিডিওটি ইমান সময় চাই আছে তারপরে বহুত বহুত ধন্যবাদ জানাইছো এয়া মই আপনাদের দেখাবলে চেষ্টা করছো তিনচুকিয়ার রাস্তার কি ভিড় পরিবেশ চকসুন আশা করছো আজির ভিডিওটি চাই পেলে আপনাদের ভাল পালে আর কোনোবা যদি নতুনকে চাই আছে তাহলে চ্যানেলটা সাবস্ক্রাইব করে লব ঠিক আছে ফ্রেন্ডস আজিল ইমানতে সামৰিছো অহাবার আকৌ লগ পাম এটা নতুন ভিডিওত তেতিয়ালৈকে সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ